নমস্কাৰ। আজি দিনটোৰ তাৎপৰ্য। আজি ইংৰাজী 2022 চনৰ জুলাই মাহৰ 25 তাৰিখ। অসমীয়া লেখেৰে 1429 ভাস্কৰাব্দৰ 8 খাও। আজি সোমবাৰ। আজিৰ বৰ্ণ বৰ্গীয় জ। সাঁথৰ, জলত জন্ম স্থলত বাস, মাকে চুলে হয় সৰ্বনাশ, ইয়াৰ উত্তৰ হৈছে নিমখ। ডাকৰ বচত, জাপি লাঠি টনা, ইয়াক এৰিলে দিনতে কণা। মহৎলোকৰ বাণী, জীৱনৰ অৰ্থ লুকাই থাকে আশাৰ মাজত, লক্ষ্মীনাথ বেজবৰুৱা। উল্লেখনীয় ঘটনাৱলী, 1991 চনৰ আজিৰ তাৰিখতে বিশিষ্ট অসমীয়া চলচ্চিত্ৰ পৰিচালক নিপ বৰুৱাৰ মৃত্যু হৈছিল। দুহেজাৰ এক চনৰ আজিৰ তাৰিখতে দস্যুৰাণী ফুলন দেৱীৰ মৃত্যু হৈছিল। ওঠৰশ 75 চনৰ আজিৰ তাৰিখতে বিখ্যাত ইংৰাজ চিকাৰী তথা লেখক আৰু প্ৰকৃতিবিদ জিম কৰবেটৰ জন্ম হৈছিল। আজি গালিচিয়াৰ ৰাষ্ট্ৰীয় দিৱস।